নমস্কাৰ, লোকেল অসমীয়া চেনেলটিলৈ আপোনালোকক স্বাগতম জনাইছো। অঁ দাদা, আছো দক। এনেই এনেই গাড়ী এখন ল'ম বুলি ভাবি আছো, পাটনাৰশ্বিপ বহুত সেইকাৰণে ইয়াতে আছো। অঁ দিয়ক দিয়ক দিয়ক, অঁ দিয়ক। এইখন গাড়ী ল'ব লাগিব, বহুত পইচা লাগিব। তই গাড়ী ল'বি, লকডাউন পইচা পাতি নাই ভাই, কি কৰোঁ কি নকৰোঁ তাকে ভাবি আছো। তাকে তই তই বিশ্বাস কৰ মানে মোৰ গেলামাল দোকানত বাকী নেদা হৈ গৈছে, কিবা এটা কৰবা লাগিব। এ কি কৰোঁ না, লকডাউন 15 তাৰিখ না কিবা এটা খোলা দিয়ে নেকি? খোলা দিয়াৰ আগে আগে এই চান্সতে কিবা এটা কৰবা লাগিব। কি কৰা ভাল হ'ব, কি কৰোঁ বুলি ভাবছা? আমিতো চুৰো কৰিব নোৱাৰোঁ, দগাইদো কৰিব নোৱাৰোঁ, খোজবাহো যাব নোৱাৰোঁ, হয়নে নহয়? অঁ, এক্টিং কৰা মানুহ একেবাৰে এক্টিং চেক্টিং নাই, হাতত দা লৈ মানুহ তাকে কাম কৰিব যাব নোৱাৰোঁ। গতিকে এটা কাম কি কৰিবি, এই মন্দিৰ বানাম বুলি কৈ পইচা তুলবা যাওঁ মানুহৰ ঘৰক, পাপ হ'ব। মস্ত পাপ হ'ব, এইটো এটা পাপ হ'ব। এই যে মন্দিৰ বানাবা যাম বুলি আমি মানুহ তাকে পইচা তুলবা যাম, বুদ্ধিটো গুণি দিলা, ক গুণি দিছি, গুণি দিছি নাইচ না, ভগৱানে দিছি। অঁ, গতিকে ভগৱানে বুদ্ধিটো দিছে না, এতিয়া আমি বঢ়িয়াকৈ মানুহৰ ঘৰক মন্দিৰ বানাবা যাম বুলি পইচা খুজবা যাম। মাৰে নেকি এই ভাই, অকণ বৰ ধাৰ্মিক মানুহ, আহাৰ তাকে যাব প্ৰথম চাওঁ, যাই চাওঁ একবাৰ। আহ অ দাদা, অলপ মাত দিব। হে কচোন, ক ক ক ক, মানে আমি কিবা চান্দা তুলিব আহিছিলোঁ। চান্দা? অঁ, দিনকাল বেয়া হে, লকডাউনৰ মাজত কি চান্দা খুজবা হে তুমি? এ নহয় মানে, এই লকডাউনটো ছাৰ আমাৰ আগতে আৰম্ভ কৰা কথা আছিল, এই আমাৰ মন্দিৰৰ কাম আৰম্ভ কৰিম। তাৰমানে শংকৰ আমি বুজি পোৱা নাই, তাৰমানে শংকৰ মিস্ত্ৰী যি আছে, শংকৰ মিস্ত্ৰীৰ দ্বাৰাই দি আমি এটা বিষ্ণু মন্দিৰ বনাম, আৰু সেইকাৰণে আমাৰ শ্ৰী বিষ্ণু, শ্ৰী বিষ্ণু, এই বিষ্ণু ভক্তৰ ঘৰে ঘৰে হে আহিছোঁ, আমি মানুহ চাই গৈছোঁ। কেনে মানে, এতিয়া আমিতো ধৰক এতিয়া মানুহ চাই চাই আহিছোঁ, যাই বিষ্ণু আমাৰ শ্ৰী বিষ্ণু, শ্ৰী বিষ্ণু, অঁ এতিয়া বিষ্ণুক যাওঁ মানে, হয়নে নহয়? আৰু মেইনটো তেওঁৱে দেখোন, হয়নে নহয়? গতিকে তেওঁক যাই মানে তাৰে ঘৰে ঘৰে আহিছোঁ। ঘৰে নাযাওঁ দে, আজি বহুত নহয় নাখাওঁ নাংকে দিয়ক, নহয় না, এই লকডাউন চলি আছে আৰু আমাৰ মাছকেইখন অনা নাই, পুলিচে ধৰিব পাৰে। অঁ, এতে লিখি দিয়ক এমান এটা, অঁ ভালকৈ এমান এটা লিখি দিয়ক। কি কয় হে দাদা, নহয় এতিয়া ধৰক চাওক, কলমটো দিব, তাৰমানে কি হৈছে, এতিয়া আমি মানুহ চাই চাই গৈছো ন, ভাবছো আপোনাৰ তাতে ভাল এটা ডনেশ্যন পাম বুলি, মানে 50 টকা লেখলি বেলেগ মানুহেতো সুধব আপোনালোকে কি দিছে, তেতিয়া তাহাঁতকতো ক'ব লাগিব বোলে তেখেতে 5,000 দিছে, আমি শূন্য দুটা ভাৰে দিয়ক। নহয় দাদা, শূন্য দুটা বাৰে নেদে, নাই এটা বাৰে দিয়ক, এটা বাৰে দিয়ক, শূন্য মই বাৰে নেদোহে, মই 50 টকা দিছো তোমাক, 50 টকা লৈ যাওঁ। পাৰুল বাইদেউ হ'ল 5,000 দিছে, পাৰুল বাইদেউ হ'ল বহুত, তাৰ বেলেগ বেলেগ দিন আছে, বেলেগ কথা, আমাৰ এইবিলাক নাই নহয়। হ'ব দা, বিষ্ণু, শ্ৰী বিষ্ণু, বিষ্ণু মন্দিৰৰ নামত দিছো, চিন্তা নকৰবা, আৰু ঘৰে ঘৰে যোৱা, ৰাইজে নখ জোকাৰে নৈ বৈ বাবা যোৱা, বিষ্ণু ভক্ত, বিষ্ণু তোমাক মংগল কৰো, যাবা দে বাবা, পাৰা যদি অ দাদা, শূন্য এটা পাৰে দিয়ক, হে অ দাদা, কি গ্ৰীপৰ মানুহ, বেলেগত যাব লাগিব, বেলেগত যাব লাগিব। শংকৰ গুৰু আমাৰে, এ হে জগত গুৰু আমাৰে, লুকাই আছা দেখা, মানে আচ্ছা মই বৰ ভালকে ধৰিব পৰা নাই, মানে ভাল টাইম, মানে ভাল টাইম, মানে এইটো ভাল বস্তু, এই তুলসীৰ গছ তুমি অন্য ঘৰত ৰুবা, বিৰাট গুণ, ৰাতিপুৱা উঠি যদি তুমি সদায় তুলসীৰ পাত খাৱ, এই কৰোণা মৰণাই তোমাক একো কৰিব নোৱাৰে, ইমিউনিটি বাঢ়ি যাব মানুহৰ। মই খাওঁ ৰাতিপুৱা, ৰাতি দুপৰীয়াও খাওঁ।
অলপ বেছি হল নেকি ৰাতিপুৱা খালি হল দিপৰা ৰাতি খাব নালগে আচ্ছা কি কামৰ আইছা কোৱাচোন কি আপুনি ধৰ্ম কৰি আছে অ প্ৰভু ঈশ্বৰ এ এটা মানে কি আমি লকডাউন টো বহুত দিন চালো হই তাৰ লকডাউন টো ইতা তো বহুত দিন বাৰি আছে লকডাউনে হারা ভাঙি দিছে মানে পৃথিৱীৰ হারা ভাঙি দিছে কৰোনা মানে এনে কৰি দিছে যে কৰোনা মানে একো কামে কৰবা না তাকে তো একো কাম কৰবা না কৰিছে ইতা আমি তো ৰৈ থাকলেও নহয় কাম তো কৰবা লাগিব নহব নহব গতিকে আমি বলো চাই নাথো এই কাৰণে আজি আজি এসপ্তাহ হল আমি চান্দা তুলি আছো চান্দা চান্দা এই লকডাউনৰ সময়ত মানুহ মৰবা লাগছো কেনে কৰি কি হ চান্দা তোলা কি হ চান্দা তোলা নহয় নহয় তাৰমানে আমাৰ এই তিনিআলিৰ এই মন্দিৰটো বনাব লাগে ন কি মন্দিৰ আমাৰ এই শংকৰ মন্দিৰ শংকৰ মন্দিৰ শিৱ মন্দিৰ নহব মই মই হেইট নাই মই শংকৰ সংঘৰ মানুহ শংকৰ সংঘ শংকৰ প্ৰভু প্ৰভু শংকৰ প্ৰভু মন্দিৰ যে খুব ভাল কাম কৰিছে দাদা কি জানে ন ইতান ধৰক আমি হৈছো শংকৰ সংঘৰ মানুহ আমি তো জাৰে তাৰে তাকে আনবা যাব নোৱাৰো এ মই আৰু ভুল বুজিছিলো শংকৰ মানে মানে কিব মন্দিৰ বুলি ভাবিছিলো শংকৰ সংঘ শংকৰ সংঘ লাগে অসংকদে শংকৰ সংঘ নহলি অসমৰ অস্তিত্ব ধ্বংস হৈ যাব শংকৰ সংঘ লাগে আমাৰ আচ্ছা ভাল কৈছো দা পাছত মই কি কৰিব লাগিব মানে কি আমি এই লকডাউনৰ কাৰণে আমি তো ৰখি থাকিব নোৱাৰো মন্দিৰটো আৰম্ভ কৰিব লাগে কৰিব লাগে কৰিব লাগে বনাব লাগে শংকৰ সংঘৰ সেইটো বনাব লাগে তাৰে মানে আমি চান্দা তুলি আছিলো চান্দা মানে মই এতিয়া ডাঙৰ কথা হৈছে বিৰাট টেনশ্যনত আছো বুজছ ন সাংঘাটিক টেনশ্যনত আছো এই সময়ত মন্দিৰ বনাইছে ভাল কথা কিন্তু মই মই পাৰবাৰ নাই নেকি এ নহয় ইতান চাওক আমি তো শংকৰ সংঘৰ মানুহ আমি কেইঘৰ মানে আছো মোক চিনি পাইছে না নাই মই মোক চিনি পাইছ না পাইছো অলি তোমাক কিয় চিনবা লাগে চিনা চিনি একলি হল আচ্ছা ভাল কাম কৰিছ ৰবা মন্দিৰ পইচা উঠছে না কিছু উঠছে শংকৰ সংঘৰটো আমাৰ তাৰমানে কি শংকৰ সংঘ যিখিনি মানুহ আছে আমি ঘৰ বাচি বাচি যাই আছো আৰু ভাই তুমি এখন দৈয়ে তুলিছ না একলাই দৈ দৈ তুলিছা এ দুটা হলি বেছি ভাল নহয় হে তিনিটা হলি বেছি ভাল হয় মোকো হুমে নলগ তোমাৰ লগত মই মোৰ চিনাকি মানুহ আছেতো উঠাই দিম পইচা উঠাই দিম এই শংকৰ সংঘৰ মানুহ আছেতো মই উঠাই দিম পইচা ধেৰ বুজি উঠাই দিম আপোনাৰ দৰে মানুহ যদি আমাৰ লগত থাকে আৰু অলপ বেছি কালেকশ্যন হ'ব কিন্তু এটা কিন্তু এটা এতিয়া এটা ঘটনা মোৰ এটা চৰ্ত আছে চৰ্ত আছে মানে বিপদ গোটাই আছে তোমাৰো বিপদ আছে মোৰো আছে তাৰে মাজেৰে যি আমি কামটো কৰিব আলছো এইটোতো ভাল কথা না হা এই বিপদ মানে মোৰ কি মোৰ আপিটো পলে যাব আলছে এটা মোবাইল নিলি তাই এখন পলে যায় চলিটোৰ লগত সি মোবাইলটো দিব মই যদি মোবাইল লওঁ তাই এখন নাযায় পঢ়া শুনা শেষ কৰি যাব নহ'লে পূৰ্বান ৰাইছে চব নেটত পঢ়ি ৰয় মোবাইল নহ'লে কি হত চাই হা মইতো এথেন তাইক দহ বছ পোন্ধৰ হাজাৰ টকা দি মই এটা মোবাইল দিব নোৱাৰো লকডাউনৰ কথা এটা কাম কৰোঁ দিয়া পইচাখিনি উঠে খাদ্যহতে মোবাইলটো দিওঁ তাৰ পাছত আৰু পইচা উঠে মই উঠাই তোমাক দি দিম আপিটোও বাচক মন্দিৰটোও হওক কি কোৱা মন্দিৰৰ তাপ মন্দিৰৰ তাপ নাই মন্দিৰৰ কামৰ তাপ নাই কাৰণ এই কামটো কৰবা মোক তেওঁৱে বুদ্ধিটো দিছে ঠিকে আছে আপুনি এটা চৰ্ত দিছে এতিয়া আমিও এটা চৰ্ত দিওঁ আপোনাক ধৰক আপোনাৰ এতিয়া আমি কালেকশ্যন কৰি আপোনাৰ মোবাইলটো আমি আনি দিওঁ নহয় যাব নালাগে আনি দিওঁ কিন্তু আমাক আপুনি কেইমাহ পিছত দিব পইচাটো মই মই পইচা পালি দিম নহয় লগে লগে দিম মই পাইবা কেতিয়া পাম পাম এইটো পামে পইচা পামে পাই লগে পোন্ধৰ হাজাৰ দিব লাগিব মই নালাগে তই নালাগে মোক আঠ হাজাৰ টকা দি দিব দুই হাজাৰ আছেতো মই এটা কাম কৰোঁ মই তোমাৰ এইখন ঘূৰি নাখেদং এথেন তুমি দুইশ টকা মোৰ মোৰ তাৰ পৰা ৰাখা নাই বাপা বাপা এই বাপা এই চাওঁ এই চাওঁ চাওঁ এই আৰে এক টকাও নাই চাওঁ এই দুইশ টকা এটা তুমি ৰাখা তাৰমানে আপুনি দুইশ টকা দিয়ক আমাৰ মন্দিৰৰ নামত আপুনি যে আমাৰ গ্ৰুপত এণ্ট্ৰি হ'ব তাৰে তিনিশ টকা দিয়ক সেইটো হ'লে সেই আহি আঠ আঠ হাজাৰ যি মোক দিবা আঠ হাজাৰ তিনিশ দিবা তাৰ পৰা তিনিশ ৰাখবা হৈ গ'ল এণ্ট্ৰি ফিজটো ধৰক আপোনাক আঠ হাজাৰে দিম আপোনাক কালি পৰহি দি দিম না পৰহি আপোনাক আঠ হাজাৰ টকা দিম নহয় মই আজিৰ পৰা লাগোৱে তোমাৰ লগত কামত আজিতো লাগবই আপোনাক আমি আঠ হাজাৰ দিম আপুনি আমাক এঘাৰ হাজাৰ কৰি দিব লাগিব দিম দিয়া হ'ব দিম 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 এটা চাইন মাৰি দিয়া অঁ দিয়া অঁ দিম বাপ এ প্ৰভু বাচলা এ প্ৰভু তুমি তুমি বৈকুণ্ঠৰ পৰা মোৰ টাকা লগি পঠিয়াই দিছা মানুহ বাহ বাবা যা বাবা ভাল হওক যা আচ্ছা মই কেথান যাব লাগিব আপুনি ৰাতি ফ্ৰী আছে ন মই এটা কাম কৰোঁ এই পচকত গেলি মানে পইচা দিব নালাগে মই পচক যোৰা খালি লওঁ তোৰ নাংমান পাতত হা
সাপা দিবা লাছিল কিন্তু তিরিত বাজি ঘরত নাই মই আজি নালগে দে বাবা না লগ্ন বলা আমা 72 তলজি আছে তাতে লগ ধরম আচ্ছা এ মাইয়া জিন্দার ঘর ভিতর মোবাইল হই গেছে পলে যাবা নালগে এ প্রভু বাসলা বো ভাই ল ভাগা দছি আজি না যাও দে ভাই মন্দির যে বানবি বিষ্ণু মন্দির বানবি না শঙ্করদেবর মন্দির বানবি কি মন্দির বানবি সবকে যে কইছে বেলেগ বেলেগ কে মন্দির বানাও নহয় ভাই এটা যাই জি তো মানে কাবাই শঙ্কর মানে কাবাই বিষ্ণু মানে কাবাই মহেশ্বর মানে যাই জি তো মানে হেতুই কবা লাগব ওই আমার পাপ ন হবো তে তেরি পাপ কি হবো আমি মন্দিরে না বানাও এনে হে তুলি আছো পয়সা তো অ হেতু কথা আর পাপ কি আমি তো কিমেনে কিমেন দুই নম্বরে করে খাই আছে আমি তো হেনে পাপ করবা জানাই নহয় তবে আর বেলেগে আর বয়া পাই নাকি আর ভগবানে আমা পাপ দেই নাকি ভগবানে একো পাপ নে দে না আমা জেখনি কালেকশন হইছে যেগুলা খান লকডাউনত বা বানপানীত হই না না হয় কিছু মানে খাবা মানে আমি তাহাক সহায় করিম আমিও খাম তাহাকও খাম তাতে যদি কা পাপ লাগে লাগি থাক পাপ ও আর আমার এই খোলা দেওয়ার পিছনে আমি এত বিজনেস নকরু আর বন্ধ করি ইলেকশন আইব ইলেকশনত সব দলের লগত যাম যার তাতে যি পাও সেই পয়সা লম হেনকা চলবা লাগবো চাকরি বাকরি তো নাইয়ে সুদা নিব না সমস্যা সেটো কথা তথাপি আমি একবার ভগবানের সেই করা ভাল নাকি ভগবানকে কিবা এটা দান দিয়া ভাল নাকি মন্দির ভগবানে পয়সা কি করবো এ ভাই ভগবান কি জানা না ভগবান মনত রাখ ভগবান আছে পূজা করছো সেবা করছো কিন্তু আমি তো আনে বয়া কাম করা নাই নহয় আমি জিগলা খান খাবা বানাই তাহাক আমি দিম না নেদিম কালি কিমান দিছো তো মনত আছে মানব সেবা মানব সেবা আসল